নমস্কাৰ সকলোকে আবেলিৰ নমস্কাৰ জনালোঁ। এটা স্বৰচিত কবিতা পাঠ কৰিবলৈ লৈছোঁ। কবিতাটো তৃষ্ণাতুৰ পানী কবিতা পুথিৰ পৰা। কবিতাটোৰ শিৰোনাম হৈছে নৰা। নৰা নৰা ধাননিৰ নৰা। নৰা সৌ সিদিনা সগৌৰৱে থিয় দি থকা পথাৰৰ বুকু শূন্য কৰি দাঁত নিকটাই ৰৈ আছে শুকান নৰা। সৌ সিদিনা সগৌৰৱে থিয় দি থকা পথাৰৰ বুকু শূন্য কৰি দাঁত নিকটাই ৰৈ আছে শুকান নৰা। পোহৰ থেতুৱাই লগা ঠাণ্ডাৰ পৰা হাত সাৰিবলৈ এচেৰেঙা ৰ'দৰ অপেক্ষাত। প্ৰেমাভিনয়ৰ শেষত আঁতৰি যোৱা প্ৰেমিকৰ বিৰহত যেন ভাগৰি পৰা প্ৰেমিকা। একেথৰে চাই ৰয় আকাশৰ নীলা ৰঙৰ আৱৰণ, এজাক বৰষুণৰ অপেক্ষাত। পৰিত্যক্ত জীৱনৰ ৰংবিহীন কেনভাছ, সময়ৰ নখৰ আঁচোৰ পৰি হেৰাই যায় স্বকীয়তা। এটুপি পানীৰ বাবে অপেক্ষাৰত চাতকীৰ দৰে মৰহি যায় সিহঁতৰ সপোন। শুষ্ক প্ৰকৃতিৰ বিননিত মেঘমল্লা সাৰ নাপায়। নৰা ছিগা পথাৰখন জীপাল হৈ উঠিবলৈ পানীৰ স্ৰোত আঁঠু লয়। প্ৰবাহমান সাগৰীয় সোঁতত হেৰাই যোৱা জীৱটোৱে নুবুজে পানীৰ তৃষ্ণা কিমান ভয়ানক। হেৰাই যোৱা জীৱটোৱে নুবুজে পানীৰ তৃষ্ণা কিমান ভয়ানক। ধন্যবাদ। কবিতাটো শুনি কেনে পালে জনাবলৈ নাপাহৰিব। পুনৰবাৰ সকলোকে ধন্যবাদ জনাইছোঁ।